ছাবস্ক্ৰাইব কৰক জিণ্টু ভমিক এডুকেটেড চেনেলটো আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰক যাতে ন'টিফিকেশ্যনবোৰ পাই থাকিব পাৰে নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জিনটো ভমিক এডুকেটেড চেনেলটোলৈ আজি বহুত দিনৰ মূৰত মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ আজি আমি আলোচনা কৰিব ওলাইছোঁ নিষ্ঠাৰ যিকেইটা অনলাইন ট্ৰেইনিং ক'ৰ্চ দিয়া হৈছে এইকেইটা আমি কেনেদৰে জইন কৰিব পাৰোঁ আৰু কোনটো এপ ব্যৱহাৰ কৰি আমি এইটো জইন কৰিব লাগিব তাৰ দ্বাৰা কিদৰে আমি চাৰ্টিফিকেট আহৰণ কৰিব লাগিব চাৰ্টিফিকেটটো কেনেদৰে ডাউনলোড কৰিব লাগিব ইত্যাদি কথা এই ভিডিঅ'টোত আমি আলোচনা কৰিম ত' ব'লক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আমি দীক্ষা এপটো খুলি ল'ব লাগিব দীপ্সা এপটো খোলাৰ পিছত আমি প্ৰথমে আমাক নিজক ৰেজিষ্ট্ৰেশ্যন কৰিব ল'ব লাগিব ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো ইতিমধ্যে বহুতৰে সম্পন্ন হৈছে হোৱাৰ পিছত আমি কি চাব লাগিব এই যে ওপৰত আপোনালোকে দেখিছে ক্লাছ ওৱান ক্লাছ টু ক্লাছ থ্ৰী এইটোত গৈ লাষ্টৰ শেষৰ ফালে দিয়া আছে আডাৰ্ছ বুলি অপশ্যন আডাৰ্ছত যাব লাগিব আডাৰ্ছত গ'লে এইটো অপশ্যন আহিব লেট আষ্ট ন' হিয়াৰ আমি ইয়াত ক্লিক কৰিব লাগিব লেট আছ ন' ইয়াৰত আহিলে কিছুমান আমাক বস্তু ফিল আপ কৰিবলৈ দিব যেনেকৈ ইয়াত চিলেক্ট ব'ৰ্ড কৰিব দিছে আমি ষ্টেট আছামত ছাবমিট কৰিব লাগিব চিলেক্ট মিডিয়ামত আমি ইংলিছ কৰিলোঁ চিলেক্ট গ্ৰেডত আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ নিদিওঁ ত'ত আমি দিব লাগিব আডাৰ্ছ এই আদাৰ্ছ অপশ্যনটোত ক্লিক কৰি ছাবিট দিব লাগিব চিলেক্ট ছাবজেক্টত আমি চি পি ডি দিব লাগিব ছাবমিট কৰিম চিলেক্ট কণ্টেণ্ট টাইপত গৈ আমি ক'ৰ্চ চিলেক্ট কৰিব লাগিব আৰু ছাবমিট কৰিব লাগিব তাৰপিছত অ'ভাৰঅল যেতিয়া আমি ছাবমিট কৰি দিম তেনে এনেকুৱা এটা পেজ আমাৰ ওচৰত ওলাই আহিব ইয়াত আমি চি মোৰ কণ্টেণ্টত গৈ চাব পাৰোঁ বিভিন্ন ধৰণৰ ক'ৰ্চ আছে কিন্তু গোটেইকেইটা বেচ এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই যেতিয়া বেচ ষ্টাৰ্ট হ'ব তাত জইণ্ট ক'ৰ্ছ বুলি আহিব তেতিয়া আমি জইন কৰিব পাৰিম এতিয়া আমি এটা চাই লওঁ এটা উদাহৰণ হিচাপে এই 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 অপশ্যনটো যে আছাম এছ চি চি টয় বেষ্ট পেডাগজি এইটো এটা অপশ্যন আছে এইটো ক্লিক কৰিলে ইয়াত চাওক জইণ্ট ক'ৰ্ছ বুলি আছে জইণ্ট ক'ৰ্চটো আপুনি যদি ক্লিক কৰে তেতিয়া শ্বেয়াৰ বা শ্বেয়াৰ ন তেনেকুৱা দুটা অপশ্যন আপুনি শ্বেয়াৰ কৰিব পাৰিব আপোনালোক গোটেই ডিটেইলছকেইটা আহি যাব তাৰপিছত আপোনালোকৰ ভিডিঅ' আহিব ভিডিঅ' অহাৰ পিছত এটা এটা আহিব প্ৰথমত আপোনালোকক জনোৱা হ'ব ভিডিঅ' আকাৰে তিনি মিনিট ছয় মিনিটৰ ভিডিঅ' থাকিব তাৰপিছত যিটো বস্তু ভিডিঅ'ত কৈছে সেইটো আপোনাক ৰিটাৰ্ণ আকাৰটো আহিব এনেকৈ প্ৰচেছত প্লে' প্লে' কৰি যদি আপুনি গৈ থাকে লাষ্টত গৈ আপোনাৰ এক্টিভিটি থাকিব একেবাৰে লাষ্টত গৈ কুইজ বা এচেচমেণ্ট হ'ব এচেছমেণ্টত আপোনালোকক বিছটা প্ৰশ্ন দিব বিছটা প্ৰশ্ন আপোনালোকে মাল্টিপল চইজত শুদ্ধ উত্তৰকেইটা বাছি উলিয়াব লাগিব আৰু স্ক'ৰ আহিব লাষ্টত আপোনালোকে যদি ছেভেণ্টি ফাইভ বা ছেভেণ্টিৰ ওপৰত স্ক'ৰ কৰে তেতিয়া আপোনালোকক চাৰ্টিফিকেট প্ৰভাইড কৰা হ'ব আৰু সেই চাৰ্টিফিকেটটো চৌবিছ ঘণ্টাত নিষ্ঠা এপত আপোনালোকে দেখিবলৈ পাব এতিয়া চাৰ্টিফিকেটটো চাওঁতেনে আপোনালোকে কেনেকৈ কেনেদৰে চাব আপোনালোকে যাব লাগিব এইটো অপশ্যনত প্ৰফাইলত যাব লাগিব প্ৰফাইলত গৈ এই মোৰ ডিটেইলছকেইটা আহি গৈছে এইটো চাওক তলত আহিব এনেকুৱা এতিয়া মই এটা চাৰ্টিফিকেট দিছোঁ চাৰ্টিফিকেট ইছ্যু হৈ গৈছে এই চাৰ্টিফিকেটটো গুচি আহিছে চাওক আমি চাব পাৰোঁ এনেকুৱা এইটো অপশ্যনত মাই লাৰ্ণিঙত গৈ আপোনালোকে চাৰ্টিফিকেটটো চাব পাৰিব তো ইমানেই আছিল আপোনালোকক কিবা যদি সুধিব লগা থাকিব কমেণ্ট বক্সত সুধিব পাৰে